এটা খবর খুব চর্চিত হয়েছে যে বিশেষকৈ সদ্যজাত সন্তান বা এনেকুৱা বিশেষকৈ শিশু এইসকলৰ এটা অচিন ৰোগত মৃত্যু হোৱা বুলি এটা খবৰ ওলাইছে, সংবাদ মাধ্যম বা সামাজিক মাধ্যমতো চৰ্চিত। কি হৈছে আচলতে গোটেই বিষয়টো অকণমান জানিব বিচাৰিম। নহয়, এইটো যেনেকৈ ওলাইছে আজি এখন বাতৰি কাকতত অচিন ৰোগ বুলি, কিন্তু আমাৰ যিকেইজন পেচেণ্ট অচিন ৰোগ নহয়, AES একিউট এনকেফেলাইটিক চিণ্ড্ৰম, য'ত পেচেণ্টৰ জ্বৰ হয় আৰু আপোনাৰ চিজাৰ লৈ আহে, তেনেকুৱা তিনিজন আপোনাৰ তিনিজন পেচেণ্ট যিটো ওলাইছে আজি, তিনিজন ঢুকাইছে যোৱা তিনিদিনত। এজন আছিল আপোনাৰ শিৱসাগৰ জিলা, ইয়ালৈ ৰেফাৰ হৈছিলে, এজন বোকাখাটৰ পৰা ৰেফাৰ হৈছিল চিভিল হস্পিটেলৰ পৰা, আৰু এজন যোৰহাটৰে আছিলে। বয়সকেইটা হ'ল আপোনাৰ, এজনৰ বয়স 4 বছৰ 7 বছৰ আৰু থাৰ্ডজনৰ 5 বছৰ, 4, 7 আৰু 5। মানে অচিন একচুৱেলি তেনেকুৱা শব্দটো ক'বলৈ এতিয়া দিগদাৰ হয়, কিন্তু জ্বৰ হোৱাৰ যেতিয়া এইটো হয় AES, জ্বৰ হ'ব অকণ এইখিনি দেখিছোঁ অলপ ছাডেন হৈছে, মানে জ্বৰ হৈয়ে বৰ বেয়া অৱস্থাত আহিছে ৰোগীবিলাক, মানে ভেণ্টিলেশ্যন দিবলগীয়া হৈছে মেকানিকেল ভেণ্টিলেশ্যনত। কিন্তু বেছি হৈ যায় নেকি মানুহে? নাই, এইটো ছিজনত আমি ৰেডি থাকোঁ, আমি এক্সপেক্টেড এইটো এইটো ছিজনত যে আহে তেনেকুৱা AES কেছবিলাক বেছি, মানে এতিয়া ক'ব দিগদাৰ, এতিয়া আৰম্ভ হৈছেতো আমি চাব লাগিব সময়। শিশুৱে আক্ৰান্ত হয় নে ডাঙৰো হয়? ইয়াত ডাঙৰো হ'ব পাৰে, কুইকলি এফেক্টেড হয়, এইবাৰ হয় কুইকলি হয়, আৰু মানে আপুনি সময়ে আনকি আমি যদি আমি আগৰ তুলনাত কৰি চাওঁ, তো এইবাৰ অলপ কি হৈছে, জ্বৰ হোৱাৰ পৰা যেতিয়া পৰা অলপ সোনকালে মানে পেচেণ্টবিলাক ডিটোৰিয়েট কৰা আৰম্ভ কৰিছে। প্ৰতিকাৰটো কি আমি অলৰেডি আমাৰ জিলা কৰ্তৃপক্ষৰ তত্বাৱধানত আমাৰ ইয়াৰ জিলাৰ চিকিৎসা মানে জইণ্ট ডিৰেক্টৰ অফ হেল্থ চাৰ্ভিচে তেখেতে অলৰেডি এখন কালি এখন চিঠি প্ৰেৰণ কৰিছে ICMR-লৈ, মানে যে এনেকুৱা হৈ আছে, এতিয়া আগত এনেকুৱা হৈ আহিছে, চ' কিবা হ'ব অকণমান তেখেতলোকক ওপৰ হওক, তেখেতলোকৰ ওপৰৰ লাইভ আমাতকৈ ওপৰৰ হেৰিটো, তো অলপ চাব দিছে কি হয়, ICMR-লৈ পঠোৱা হয়, চেম্পল নহয় চিঠি প্ৰেৰণ কৰিছে, লিখি দিছে হয় বিষয়টোৰ গৰম, এইটো সাধাৰণতে এই বস্তু এইটো ছিজনতে হয়, ঠাণ্ডা সিমান নহয়, এই গৰম ছিজনতে। স্পষ্ট কথা, ডাঙৰতকৈ শিশুসকল খুব সাৱধান, শিশু হয় সাৱধান থাকিব লাগে, শিশু আক্ৰান্ত অলপ এতিয়ালৈকে বেছিকৈ হৈছে, ডাঙৰো হয় কিন্তু আপোনাৰ সংখ্যাটো অলপ কম। কিমান ঘণ্টাৰ ভিতৰত আচলতে এনে হয় মৃত্যু পৰ্যায়লৈ যাব পাৰে বা তাৰ তেনেকুৱা কোনো নিৰ্দিষ্ট ঘণ্টা হেৰি বুলি নাই, একচুৱেলি দুটামান কথা থাকে, ধৰি লওক আপোনাৰ যিখিনি ৰোগী আমাৰ তেনেকৈ আহে, এইখন সৰু শিশুটো অভিভাৱকে লৈ আহে, তো একজেক্ট ডিউৰেশ্যনটো আমি অলপ গম পাবলৈ দিগদাৰ, কিমান দিনৰ পৰা জ্বৰটো হৈ আহিছিলে, ইয়াত এতিয়া কেতিয়াবা কোনোবাই কয় সঠিকমতে আমি কয়, কোনোবাই কেতিয়াবা গম নাপায় দেৰিকৈ, মানে সেইটো এটা কথা আমি চাব লাগিব, আমি আৰু অলপ সজাগতা হেৰি পাতিব লাগিব, মানে পেৰিফেৰিত আমি অলপ মানুহবিলাক বেছি সজাগ হ'বলৈ ক'ব লাগিব। আৰু আপুনি যিটো কথা ক'লে তেনেকুৱা নিৰ্দিষ্ট হেৰি নাই, কিন্তু আমি এইবাৰ দেখিছোঁ যে এইবাৰ আমি যেতিয়া ইয়ালৈ আহিছে সোনকালে পেচেণ্ট আহোঁতেই মানে বহুত বেয়া হৈ আহিছে, জ্বৰ হোৱাৰ লগে লগে তাৎক্ষণিকভাৱে লৈ আহিব লাগে, হয় জ্বৰ হ'লেই তাতে লৈ আহিব লাগিব, নকওঁ ওচৰৰ ডক্টৰক জ্বৰ হোৱাৰ লগে লগেই কনচাল্ট কৰিব লাগে। আৰু কেনেধৰণৰ চিন্তমে দেখা দিয়ে যাৰ বাবে অভিভাৱক সাৱধান হ'ব পাৰিব? সাধাৰণতে জ্বৰটো, জ্বৰৰ পিছতে বাকীখিনি ধৰক মিৰ্গি আহিলে বেমাৰ যেনেকুৱা আমি চিজাৰ বুলি কওঁ তেনেকুৱা, সেইকেইটা হ'লেতো আৰু ৰখিব নালাগে, তৎক্ষণাতভাৱে লৈ আহিব লাগে।